নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছো এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু সকলোকে পোনপ্ৰথমে ধন্যবাদ, চেনেলটো গ্ৰ' কৰাত আপোনালোকে বহুত সহায় কৰি আছে, বহুত মৰম দেখাইছে, তাৰ কাৰণে অন্তৰৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বহুত সোনকালে এই চেনেলটোতো মই এটা গিভ এৱে এনাউন্স কৰিম বুলি ভাবি আছোঁ। অনুগ্ৰহ কৰি 500 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক, এতিয়া 200 হৈ আছে ছাবস্ক্ৰাইবাৰ মোৰ অলমষ্ট। আৰু এতিয়া আহিলোঁ পাপিলৈ, এই পাপিটো মানে গুৱাহাটীত এভেইলেবল আছে, 55 ডেজমানৰ এজ হ'ব, মেল হয়, মেল ফিমেল বুথ পাপি এভেইলেবল আছে, ছেম কোৱালিটি ছেম হেল্থৰ, 18,000 প্ৰাইচ, আৰু অল অভাৰ আছাম এণ্ড নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। দেন বন্ধুসকল, আৰু কিছুমান জাৰ্মান শেফাৰ্ডৰ পাপি আছে, যিবিলাক যেতিয়ালৈ ভিডিঅ'টো পাব্লিছ হৈ যায় এক দুদিনত অলমষ্ট 40 ডেজৰ হৈ যাব, কিন্তু মই অসমীয়া চেনেলটোত লগে লগে ভিডিঅ' বনাই আপলোড কৰি আছোঁ। চ' 37-38 মান বুলি ধৰিব পাৰে এজ, বহুত হেল্ডি পাপি আৰু বহুত ধুনীয়া আছে। এইবিলাকৰ প্ৰাইচ অলমষ্ট 16,000ৰ ওচৰা ওচৰি প্ৰাইচ আছে, আৰু অসমৰ লগতে নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। বাট দুটা পাপিৰে যি দুটা দেখালোঁ, দুটা পাপিৰে ডেলিভাৰী চাৰ্জেছ মেবি বেলেগ বেলেগ।